মানুহ অসফল তেতিয়া নহয় যেতিয়া তেওঁ হাৰি যায়। মানুহ অসফল তেতিয়াহে হয় যেতিয়া নেকি তেওঁ এইটো ভাবি লয় যে তেওঁ আৰু কেতিয়াও সফল হ'ব নোৱাৰে। নিজৰ জীৱনত চমৎকাৰ হ'ব বুলি ভাবি কেতিয়াও আশা কৰি বহি নাথাকিব। কঠোৰ পৰিশ্ৰম কৰক, চেষ্টা কৰক, চাব আপুনি নিজে এদিন চমৎকাৰ হৈ যাব। নিজৰ মাইনাছ পইণ্টটো জানি লোৱাটোৱে হৈছে আমাৰ জীৱনৰ সকলোতকৈ ডাঙৰ প্লাছ পইণ্ট। ভাগ্য আৰু ৰাতিপুৱাৰ টোপনি কেতিয়াও সময়মতে খোল নাখায়। সফল মানুহে একো বেলেগ কাম নকৰে, তেওঁলোকে একেই কামবোৰেই অলপ বেলেগ ধৰণে কৰে। জীৱনত কেতিয়াও অন্ধকাৰক ভয় নকৰিব, কাৰণ তৰা সদায় অন্ধকাৰতেই জিলিকি উঠে। আৰু যদি আপুনি বিচাৰে তেনেহ'লে আপুনিও সেই তৰাটো হ'ব পাৰিব। নিগেটিভ মানুহবিলাকৰ পৰা আমি সদায় দূৰত থাকিব লাগে, কাৰণ তেওঁলোকৰ ওচৰত সকলো সমাধানৰ কাৰণে এটা নতুন সমস্যা থাকেই। বন্ধু বান্ধৱীসকল, আপুনি যদি সেইজন মানুহৰ সন্ধানত ঘূৰি ফুৰিছে যিজনে আপোনাৰ জীৱন যাত্ৰাটো সলনি কৰিব, তেন্তে এবাৰ গৈ আইনাত নিজৰ মুখখন চাওক। যাক দেখিছে তেওঁৱেই হৈছে সেইজন মানুহ। পাৰ হৈ যোৱা সময়বোৰৰ কথা ভাবি থাকিলে সদায় আপুনি দুখেই পাই থাকিব জীৱনত। আৰু যদিহে সেইবোৰ পাহৰি আপুনি নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰিবলৈ লয়, তেন্তে আগন্তুক সময়ত নিশ্চয় সুখী হ'ব পাৰিব। জীৱনত কেতিয়াও হাৰ নামানিব, এতিয়াও আপুনি বহু দূৰ আগুৱাই যাবলৈ বাকী আছে। যিয়ে আপোনাক কৈছিল যে আপোনাৰ দ্বাৰা একো নহ'ব বুলি, তেওঁলোককো এইটো মিছা বুলি প্ৰমাণ কৰি দেখুৱাবলৈ বাকী আছেই আপোনাৰ। মানুহক কেৱল দুটা বস্তুৱেই সফল বনাব পাৰে, এটা হৈছে ভাল ভাগ্য আৰু আনটো হৈছে পৰিশ্ৰম। ভাল ভাগ্য সকলোৰে নাথাকে আৰু কঠোৰ পৰিশ্ৰম সকলোৱে কৰিব নোৱাৰে। এটা কথা ক্লিয়াৰ যে কঠোৰ পৰিশ্ৰম কৰাজনৰ ভাল ভাগ্য থাকিবই, কাৰণ আপোনাৰ কঠোৰ পৰিশ্ৰম এনেই নাযায়, এদিন হ'লেও ই সফলতাৰ শাৰীত জিলিকিবই। যেতিয়া আমি ডাঙৰ হৈ যাওঁ তেতিয়া আমাৰ হাতত পেঞ্চিলৰ সলনি কলম তুলি দিয়া হয়, কাৰণ আমি নিজৰ ভুলবোৰক মচি দিব পৰাটো ইমান সহজ কথা নহয়। এই পৃথিৱীত এনেকুৱা এজন ব্যক্তি নাই যাৰ নেকি একো সমস্যা নাই, আৰু এই পৃথিৱীত এনেকুৱা একো সমস্যা নাই যাৰ নেকি সমাধান নাই। লক্ষ্য যিমানেই ওপৰত নাথাকক কিয়, ৰাস্তা সদায় ভৰিৰ তলেদিয়েই যায়। এই পৃথিৱীত মানুহ ইমানো ধনী হ'ব নোৱাৰে যে আহিবলগীয়া দিনটোক কিনিব পাৰিব, আৰু কোনো মানুহ ইমানো দুখীয়া নহয় যে আহিবলগীয়া দিনটোক সলাব নোৱাৰিব। অহংকাৰ তেওঁৰেই হয় যিজনে একো কষ্ট নকৰাকৈয়ে বহুত কিবাকিবি পাই যায় জীৱনত। কঠোৰ পৰিশ্ৰম কৰি সফলতা অৰ্জন কৰাজনে বেলেগৰ পৰিশ্ৰমকো সন্মান কৰে। মানুহক নিজৰ সপোনৰ বিষয়ে একো নক'ব, মাথোয়াক পূৰ কৰি দেখুৱাওক আপুনি, কাৰণ মানুহে সদায় শুনাতকৈ চাবলৈহে বেছি পচন্দ কৰে। আমাৰ জীৱনত যিমানেই ডাঙৰ সমস্যা নাহক কিয়, শান্তিৰে যদি তাৰ সমাধানৰ চিন্তা কৰোঁ তেন্তে ইয়াৰ সমাধানৰ উপায় নিশ্চয় ওলাব। ইচ্ছা পূৰ নহ'লে আমাৰ খং বাঢ়ে আৰু ইচ্ছা পূৰ হ'লে আমাৰ লোভ বাঢ়ে। সেইকাৰণে জীৱনৰ যিকোনো পৰিস্থিতিত ধৈৰ্য অব্যাহত ৰখাটো অতি আৱশ্যক। জীৱনত যদি আপুনি নিজৰ লক্ষ্যক এচিভ কৰিব পৰা নাই তেন্তে ৰাস্তাটো সলনি কৰক, লক্ষ্যক নহয়। যেনেকৈ গছে সদায় পাধে সলায়, শিপা নহয়। বুদ্ধিমান লোক সেইজনক কোৱা নহয় যিয়ে নেকি ইটাৰ উত্তৰ শিলেৰে দিয়ে, বুদ্ধিমান লোক তেওঁকহে কোৱা হয় যিয়ে নেকি সেই ইটাৰে অট্টালিকা সাজি ল'ব পাৰে। আমাৰ জীৱনৰ সকলো সমস্যা ৰাস্তাৰ ট্ৰেফিকৰ ৰঙালাইটটোৰ দৰে হয়, মাত্ৰ কিছু সময় অপেক্ষা কৰিলেই সেইটো সেউজীয়া হৈ পৰে। অলপ ধৈৰ্য ধৰক, চেষ্টা কৰি যাওঁ, সময় সলনি হৈয়ে যায় এদিন। মাথো জীৱনৰ এই বেয়া দিনত আপুনি নিজৰ ওপৰত থকা বিশ্বাসক কেতিয়াও নেহেৰুৱাব, প্ৰচেষ্টা অব্যাহত ৰাখিবলৈ চেষ্টা কৰিব সদায়। কঠোৰ সময়কো দেখুৱাই দিয়ক যে আপুনি কিমান কঠোৰ। প্ৰত্যাহ্বানক সাৱটি হাঁহিমুখে চেষ্টা চলাই যাওক। সন্মান, প্ৰেম, প্ৰশংসা, আশীৰ্বাদ এইবোৰ বিচাৰিলেই পোৱা বস্তু নহয়, এইবোৰক আমি অৰ্জন কৰিবলগীয়া হয়। সহজ সৰল মানুহৰ সকলোতকৈ ডাঙৰ ভুল এয়ে যে তেওঁলোকে অভিনয় বুজিব নোৱাৰে। আপোনাৰ বহুত বেছি খং উঠিলে মনে মনে থাকিবলৈ চেষ্টা কৰক, কাৰণ এইটোৱে হৈছে খঙৰ সৰ্বোত্তম চিকিৎসা। আমাৰ পিছত সকলোৱে আমাক নিন্দা কৰে, সেইটো কোনো ডাঙৰ কথা নহয়। ডাঙৰ কথা হ'ল নিন্দা কৰিব গৈ তেওঁলোক আমাৰ পিছতেই থাকিব লগা হয়। ভাল পাওঁ কথাটো ক'বলৈ যিমান সহজ, ভালপোৱাৰ পথটো ইমানো সহজ নহয়। সেয়েহে বহুত ক্ষেত্ৰতে ভালপোৱাৰ পথত ভালপোৱাক লৈ শেষ গন্তব্যস্থান পৰ্যন্ত যাব পৰা নাযায়।
কোনোবাই দুখ লুকুৱাই সুখত থাকে আৰু কোনোবাই দুখ প্ৰকাশ কৰি সুখত থাকে। কোনোবাই মুখ বুজি অবহেলা সহ্য কৰে আৰু কোনোবাই অবহেলাৰ ওপৰত অবহেলা ঘূৰাই দিয়ে। কোনোবাই ভাল পায় মৰমত ৰাখে আৰু কোনোবাই ভাল পায় কষ্টত ৰাখে। লোহা কোনেও কষ্ট দিব নোৱাৰে কিন্তু নিজৰ মামৰে নষ্ট কৰি দিয়ে। ঠিক তেনেদৰে আপোনাক কোনেও কষ্ট দিব নোৱাৰে কিন্তু আপোনাৰ চিন্তাই আপোনাক হৰুৱাব পাৰে। আবেগ আৰু ইচ্ছাৰ মূল্য আনৰ পৰা বিচাৰি ফুৰাটো উচিত নহয়। আপুনি আপোনাৰ বাবে সকলোতকৈ দামী, সেয়েহে আনৰ পৰা মূল্য নিবিচাৰি নিজক আগত মূল্য দিয়ক আৰু সৃষ্টিকৰ্তাক ধন্যবাদ দিয়ক আপোনাক এটা সুন্দৰ জীৱন দিয়াৰ বাবে।